যখন ছিটা জ্বলিল লাহৰি ঘাটত। এতিয়াও কোনো খবৰ নাই নজন লাহৰি ঘাটৰ শ্ৰমিকৰ। লাহৰি ঘাটৰ আকাশে বতাহে এতিয়া শোকৰ লহৰ। বগা কাপোৰৰ তলত শুই নিজ ঘৰখনলৈ আহিছে এজনৰ পিছত আনজন। সোমবাৰে লাহৰি ঘাটলৈ আহিল মমিন ডেকা ৰজা আৰু বগীয়ান্ত ফুকনৰ মৃতদেহ। ইয়াকে ধৰি মণিপুৰৰ ভূমিস্খলনত লাহৰি ঘাটৰ মৃত লোকৰ সংখ্যা 7 জন হলগৈ। ইতিমধ্যে সৎকাৰ কৰা হ'ল গোপাল ফুকন, পল্লৱ ফুকন, হৰমোহন ডেকা, দীপাংকৰ বৰদলৈ, বগীয়ান্ত ফুকন আৰু মমিন ডেকা ৰজাৰ মৃতদেহ। বৰ্তমানেও সন্ধানহীন লাহৰি ঘাটৰ সোণাল কোঁৱৰ, আকাশ লৰম, উৎপল ফুকন, ৰামু ফুকন, হনুমান কোঁৱৰ, টুপেন পাটৰ, জন্তি বৰদলৈ, উপেন্দ্ৰ কোঁৱৰ আৰু কল্পজ্যোতি বৰদলৈ। দেৱজিৎ ফুকন নামৰ এজনৰ দেহ উদ্ধাৰ হৈছে যদিও মণিপুৰৰ মৰ্গতে আছে এই দেহটো। এইদৰেই গুৱাহাটীৰ বৰজীয়াৰ বিমানবন্দৰৰ পৰা মৃতদেহসমূহ এম্বুলেঞ্চত অনা হ'ল লাহৰি ঘাটলৈ। মৃতদেহ গাঁৱলৈ অনাৰ লগে লগেই পুনৰ কান্দোনৰ ৰোল উঠিল। দেওবাৰে 4টা মৃতদেহ সৎকাৰ কৰা হৈছিল। গাঁৱৰ ৰাইজে শ্ৰদ্ধাঞ্জলি জনাই গাঁৱৰেই ল'ৰাকেইটাক। কান্দোনত ভাঙি পৰে পৰিয়ালকেইটা। তাৰ পিছতেই ৰাইজখনে লগ লাগি কাঠবাঁহেৰে সজা চিতাত তুলি দিয়ে সৌ সিদিনালৈকে গাঁৱত ইঘৰ সিঘৰ কৰি হাঁহি মাতি থকা নিজৰেই ল'ৰাকেইটাক। হয়, আজি 2টা ডেড বডি আহিছে, মমিন ডেকা ৰজা আৰু হ'ল ভোগেন্দ্ৰ ফুকন, তেওঁলোকৰ ডেড বডি আহি পাইছে। ইতিমধ্যে আমি ৰাতিপুৱা যিটো টাইম দিছিলে সেই টাইমতে আহি উপস্থিত হ'লেহি, আৰু পোৱাৰ লগে লগে আমি আনুষ্ঠানিকভাৱে গাঁৱত গোটেই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান সমাপন কৰিলোঁ। সমাপন কৰি ইয়াত লগে লগে আমি মৰিশালিলৈ লৈ আহিলোঁ। হৰিনামেৰে কামনা কৰে আত্মাৰ চিৰশান্তি। ঘৰখন পৰিয়ালটোৰ মুখত ভাতমুঠি দিবলৈ মণিপুৰত কাম কৰিবলৈ যোৱা ল'ৰাহঁতে পৰিয়ালক দিছিল বহু আশা। কোনোবাই এইবাৰ মেট্ৰিক পাছ কৰা সন্তানক ভালকৈ পঢ়ুৱাবলৈ টকা কেইটামান পঠিওৱাৰ কথা আছিল, কিন্তু নহ'লগৈ। ডাঙৰ ল'ৰাজনে এবাৰ মেট্ৰিক দিছিলে, নাম মেট্ৰিক পাছ কৰিছে, নাম লগাব পৰা নাই, দেউতাকে পইচা দি পঠাম বুলি কৈছিলে। তেতিয়া এনেকুৱা ঘটনা এটা হৈ থাকিল, এতিয়া কোনো দেখি উপায় পোৱা নাই। তাতে থাকিবলৈ কৈছে, ভালদৰে পঢ়াবি ল'ৰাটোক, মই পাই পইচা দি পঠাম বুলি কৈছিলে। তেতিয়া এনেকুৱা হৈ থাকিলে, দিব নেপালে পাই পইচা। এক গোমা পৰিৱেশ লাহৰি ঘাটত। ইয়াৰ লগতে লামডিঙৰ গুৰেন্দ্ৰ উপাধ্যায়ৰ মৃতদেহ অনা হয় নিজ ঘৰলৈ। জীৱিকাৰ বাবে মণিপুৰলৈ যোৱা গুৰেন্দ্ৰৰ মৃত্যু হয় ভূমিস্খলনত। সোমবাৰে পুৱা লামডিং শ্মশানত সৎকাৰ কৰা হয় তেওঁৰ দেহ। এক দুৰ্যোগে হঠাৎ নিথৰুৱা কৰিলে অসমৰ বহুকেইটা পৰিয়ালক। ভিডিঅ' জাৰ্ণেলিষ্ট তপন আৰু কুশলৰ সহযোগত লাহৰি ঘাটৰ পৰা প্ৰণৱ গোস্বামী আৰু বিতুপন বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।